নমস্কাৰ গৃহিণীৰ আড্ডালৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই মোৰ দৈনন্দিন জীৱনত ঘটা কেইটামান ঘটনাৰ অভিজ্ঞতাৰ আলম লৈ সকলো গৃহিণীৰ বাবে গুৰুত্বপূৰ্ণ এটি বিষয় আলোচনা কৰিম বুলি ভাবিছোঁ শ্বিলঙলৈ অহাৰ আগতে আমি যেতিয়া হেংৰাবাৰীত আছিলোঁ তেতিয়া ছোৱালীজনীৰ স্কুললৈ নিব লগা কেইপদমান সাধাৰণ বস্তু যেনে হেয়াৰ বেণ্ড ক্লিপ ইত্যাদি আনিবলৈ গণেশগুৰিৰ ফুটপাথত থকা দোকানলৈ গৈছিলোঁ তাত হেয়াৰ বেণ্ড এডালৰ দাম সোধোতে পঞ্চাছ টকা বুলি ক'লে মই চল্লিছ টকা বুলি কোৱাৰ লগে লগে দি দিলে ময়ো লৈ আহিলোঁ পিছদিনাখন স্কুলত যাওঁতে একেবাৰে একে হেয়াৰ বেণ্ড এডাল মোৰ ছোৱালীৰ বান্ধৱীয়ে পিন্ধি আহিছে মাকে ক'লে তেওঁ তাৰ পৰাই আনিছে কিন্তু যেতিয়া তেওঁ মাত্ৰ বিশ টকাতে আনিলে বুলি ক'লে মোৰ বুজিবলৈ বাকী নাথাকিল যে মই ঠিকমতে দৰদাম কৰিব নাজানিলোঁ দ্বিতীয় অভিজ্ঞতা হ'ল হেংৰাবাৰীত থাকোঁতেই তাত আমি থকা ঘৰটো যথেষ্ট ডাঙৰ আছিল যাৰ বাবে এজনী ঘৰুৱা অংশকালীন সহায়কাৰীৰ প্ৰয়োজন হ'ল ইজন সিজনক কওঁতে এদিন এজনী সহায়কাৰী হিচাপে কাম কৰাৰ উদ্দেশ্যে আহি ওলাল প্ৰথম দিনা কি কি কৰিব লাগিব সেই হিচাপত মাহৰ মূৰত কিমান দৰমহা দিব লাগিব কোন সময়ত আহিব আদি আলোচনা কৰি পিছদিনাখনৰ পৰা আহিব দিলোঁ কিন্তু কেইদিনমানতে মোৰ আমোৱালেই কাৰণ ঘৰৰ ভিতৰখন সাৰেমুচে কিন্তু বাৰাণ্ডাখন চাফা নকৰে কাৰণ মই কোৱা নাছিলোঁ যে বাৰাণ্ডাখনো চাফা কৰিব লাগিব মাহটোৰ আধা দিন নাহে বিভিন্ন কাৰণ দেখুৱায় যাৰ বাবে মই আহিব বুলি ৰখি থাকি পিছত কামবোৰ সময় মিলাই কৰাত অসুবিধা হয় তৃতীয় কথাটো হ'ল মোৰ ছোৱালীজনীৰ লগত আমি যিহেতু এতিয়া শ্বিলঙত থাকোঁ ছোৱালীৰ স্কুলৰ পৰা ঘৰলৈ লৈ আহোঁতে মাজত পুলিচ বজাৰখন পৰে পুলিচ বজাৰৰ প্ৰধান যিটো ট্ৰেফিক পইণ্ট তাত বহুতো বেপাৰীয়ে হাতত বিভিন্ন শিশু সামগ্ৰী লৈ ৰখি থাকে সেইবাবে সেই নিৰ্দিষ্ট ঠাইখিনি পাৰ কৰি লৈ অহা যথেষ্ট কঠিন হয় কাৰণ ইটো লাগে সিটো লাগে দুদিনমান এনে ঘটনাৰ পুনৰাবৃত্তি হৈ থকাত আমি অলপ ভাবিবলৈ বাধ্য হ'লোঁ আৰু ছোৱালীক ভালদৰে বুজাই দিলোঁ যে সকলো সময়ত আমি বস্তু কিনি কিনি দিব নোৱাৰোঁ প্ৰতি সপ্তাহৰ শেষৰ দিনা আমি এটা বস্তু দিম কিন্তু মা বা দেউতা এজনেহে দিম দ্বিতীয়তে সেই বস্তুটো আমি দিব পৰা হ'ব লাগিব আৰু গোটেই সপ্তাহটো যদি ৰাস্তাত বস্তু বিচাৰি দিগদাৰী নিদিয়ে তেতিয়াহে পাব দেখিলেও ছোৱালীজনীয়ে বৰ আনন্দ মনেৰে কথাটো মানি ল'লে আৰু তেতিয়াৰ পৰা তাই কেতিয়াবা বস্তু কিবা দেখি ভাল লাগিলে মোক কয় মা এইবাৰ শুকুৰবাৰে মোক এই বস্তুটো দিবা কেতিয়াবা দুদিন পিছত বেলেগ এটা বস্তু দেখিলে যদি সেইটো ভাল লাগে কয় মা সিদিনা কোৱাটো নালাগে এইটোহে দিবা লগতে মোৰ হাতত পইচা আছেনে নাই বস্তুটোৰ দাম কিমান সুধি লয় এতিয়া আচল কথাটোলৈ আহোঁ আজি মই যিটো বিষয়ে আলোচনা কৰিম বুলি ভাবিছোঁ সেইটো হ'ল নেগ'চিয়েচন যাৰ অসমীয়া আবিধানিক অৰ্থ হ'ল আপোচ মীমাংসা প্ৰথমতে আমি নেগ'চিয়েশ্যন কি জানিলেও আহক নিগ'চিয়েচন হ'ল যাক আমি সাধাৰণ অৰ্থত দৰদাম বুলি ক'ব পাৰোঁ এটা চৰ্তপূৰ্ণ আলোচনা য'ত দুটা পক্ষৰ সন্মতিত এটা বিষয় সমাধান কৰা হয় এজনে আনজনক নিজৰ মতৰ দ্বাৰা মনাবলৈ চেষ্টা কৰে দৰদামৰ দ্বাৰা প্ৰতিটো পক্ষই তৰ্কৰ পৰা আঁতৰি থাকে কিন্তু কিছুমান বুজাপাৰ দ্বাৰা সন্মত হয় এতিয়া ধৰি লওক এজন ব্যক্তিয়ে এখন অটো ৰিক্সা ভাড়া কৰি এঠাইৰ পৰা আন এঠাইলৈ গ'ল গন্তব্যস্থল পোৱাৰ পিছত ব্যক্তিজনে অ'টো চালকজনক কিমান ভাড়া দিব লাগিব সুধিলে চালকে এশ টকা বুলি ক'লে ব্যক্তিজনে এশ টকা বহুত বেছি বুলি কৈ পঞ্চাছ টকা দি অটোৰ পৰা নামি গ'ল আৰু অ'টো চালকজনেও অসন্তুষ্ট মনেৰে গুচি গ'ল বা পইচা দিওঁতে দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত হ'ল এয়া কেতিয়াও নেগ'চিয়েচন বা দৰদামৰ সঠিক কৌশল হ'ব নোৱাৰে কাৰণ আপোচ মীমাংসাত দুয়োটা পক্ষৰ সন্তুষ্টিৰ প্ৰয়োজন এতিয়া প্ৰশ্ন হ'ল আমি দৰদাম অকল বস্তু কিনা বেচাৰ ক্ষেত্ৰতহে কৰোঁ নেকি নিশ্চয় নহয় আচলতে প্ৰতিজন ব্যক্তিৰে নিজৰ ব্যক্তিগত স্বাৰ্থ সুৰক্ষিত কৰি ৰাখিবলৈ দৰদাম কৌশল বা নেগ'ছিয়েচন স্কিলৰ যথেষ্ট গুৰুত্ব আছে ব্যক্তিজনে ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে বিভিন্ন সময়ত বিভিন্ন ক্ষেত্ৰত বিভিন্নজনৰ লগত নেগ'চিয়েট কৰিব লাগে ই আপোনাৰ কৰ্মস্থলী হওক বা ব্যৱসায়স্থলী হওক সকলোতে দৰদামে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আনকি আমি সকলোৱে পৰিয়ালৰ আন সদস্যৰ লগতো এই কামটো কৰিব লগা হয় ওপৰত উল্লেখ কৰা প্ৰতিটো ঘটনাই বেলেগ বেলেগ ক্ষেত্ৰত প্ৰয়োজন হোৱা দৰদামৰ উদাহৰণ সঠিক দৰদাম কৌশলে ব্যক্তিগৰাকীৰ ধন আৰু সময় ৰাহি কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে তাৰ উপৰিও ব্যক্তিগৰাকীৰ সৰ্বাংগীন উন্নতিটো যথেষ্ট প্ৰভাৱ পেলায় আহক নিগ'চিয়েচনৰ ক্ষেত্ৰত গুৰুত্ব দিব লগা কেইটিমান দিশ এতিয়া আলোচনা কৰোঁ এক নম্বৰতে সকলো কামতে আমাৰ পূৰ্ব প্ৰস্তুতিৰ প্ৰয়োজন আপোচ মীমাংসা বা দৰদামৰ ক্ষেত্ৰতো আমি পূৰ্বতে প্ৰস্তুত থাকিলে ভাল দ্বিতীয়তে দৰদাম কৰোঁতে পৰিস্থিতি ভালদৰে অধ্যয়ন কৰি ল'ব লাগে তাৰ বাবে আমি কি কি কামত গুৰুত্ব দিব লাগিব তাৰ বিষয়ে অলপ আগতীয়াকৈ জুকিয়াই চোৱা দৰকাৰ তৃতীয়তে যি বিষয়ত দৰদাম কৰিব তাৰ সম্যক জ্ঞান থকাটোও দৰকাৰ বিষয়টোৰ ওপৰত থকা জ্ঞানৰ আত্মবিশ্বাসে দৰদামত যথেষ্ট সহায় কৰে চতুৰ্থতে যদিহে আমাৰ সন্মুখত কেতিয়াবা অকস্মাতে আপোচ মীমাংসাৰ পৰিস্থিতি আহি পৰে পৰাপক্ষত আমি অলপ সময় লোৱা উচিত পঞ্চমতে আপোনাৰ নিজৰ পক্ষত নিজতকৈ আন লোকেও যদি দৰদামত ভাগ লয় তেখেতসকলৰ মতামতকো গুৰুত্ব দিয়া উচিত ষষ্ঠতে যিহেতু দৰদাম পাৰস্পৰিক বুজাপৰা বা এৰা ধৰাৰ মাজেৰে সম্ভৱ সেয়েহে কিবা এটা এৰি দিয়াৰ সময়ত তাৰ বিনিময়ত আপুনি কি পালে এবাৰ বিচাৰ কৰি চাব সপ্তমতে যেতিয়া মীমাংসাত উপনীত হ'ব কথাখিনি পুনৰ এবাৰ জুকিয়াই হৃদয়ংগম কৰি ল'ব অষ্টমতে যেতিয়া মীমাংসাত উপনীত হ'ব মীমাংসিত কথাৰ ওপৰত সদায় নিজৰ স্থিতিত অটল থাকিবলৈ চেষ্টা কৰিব নৱমতে যেতিয়া আপুনি দৰদাম কৰি থাকিব সেই সময়ত নিজৰ আৱেগক সদায় নিয়ন্ত্ৰণ কৰি ৰাখিব কাৰণ খং ৰাগ আদি আৱেগে সঠিক সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিব পাৰে নিগ'চিয়েচন স্কীল যে অকল ব্যক্তিগত স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবেহে প্ৰয়োজনীয় তেনে নহয় আমাৰ নেতৃস্থানীয় ব্যক্তিসকলকো দেশৰ স্বাৰ্থ সুৰক্ষাৰ বাবে আপোচ মীমাংসাৰ দক্ষতা থকাৰ যথেষ্ট প্ৰয়োজন কিন্তু আমাৰ ওপৰত এটা অভিযোগ আছে যে অসমীয়া মানুহবোৰ দৰদামৰ ক্ষেত্ৰত সিদ্ধহস্ত নহয় আহক এতিয়াৰ পৰা আমি আমাৰ আপোচ মীমাংসা কৌশল বৃদ্ধিত গুৰুত্ব দিওঁ আৰু নিজৰ লগতে সমাজৰ উন্নতিত অৰিহণা যোগাওঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবচোন অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ